নমস্কাৰ বন্ধু বান্ধৱী সকল, পুনৰ এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ লগত আলোচনা কৰিব লৈছোঁ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া অফিচাৰ গ্ৰেড বিৰ বাবে কোনকেইখন কিতাপ ল'ব আৰু কেনেকুৱা ধৰণৰ কিতাপ ল'ব, গোটেইখিনি ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম। ভিডিঅ'টো শেষলৈ চাব আৰু যদি চেনেলটো প্ৰথমবাৰৰ বাবে আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে আশাতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে নতুন নতুন ভিডিঅ'বোৰৰ ন'টিফিকেশ্যনবোৰ পাই থাকে। প্ৰথমে মই আৰিহেন পাব্লিকেশ্যনৰ যিখন ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া RBI অফিচাৰ গ্ৰেড বিৰ কিতাপখন ওলাইছে, ৰিক্ৰুইটমেণ্ট এক্সামিনেশ্যন 2023ৰ বাবে ওলাইছে, যিটো Phase 1ৰ এক্সাম আহি আছে, তাৰ বাবে আপোনালোকে এই কিতাপখন ল'ব। আৰু ইয়াৰ চিলেবাছখিনি মই কৈ দিছোঁ, কাৰেণ্ট এফেয়াৰ্ছখিনি দিয়া আছে, জেনেৰেল এৱাৰনেছ লাগিব, ইংলিছ লেংগুৱেজ লাগিব, কণ্টিনিউটি এপ্টিটিউড লাগিব আৰু ৰিজনিং লাগিব, মেথছ, ৰিজনিং, ইংলিছ আৰু জেনেৰেল নলেজ লাগিব। গোটেইখিনি আপোনালোকে ইয়াত মাৰ্কিং চিষ্টেমটো কেনেকুৱা ধৰণৰ দিয়া আছে গোটেইখিনি ভিডিঅ'টোৰ জৰিয়তে দেখুৱাই দিম। আৰু লগতে কণ্টেণ্টছখিনি দিয়া আছে, কাৰেণ্ট এফেয়াৰ্ছ, মডেল চল্ভ পেপাৰ, জেনেৰেল এৱাৰনেছ, জেনেৰেল ইংলিছ, ইংলিছ লেংগুৱেজ, কণ্টিনিউটি এপ্টিটিউড আৰু ৰিজনিং দিয়া আছে। আৰু যিসকল ষ্টুডেণ্টে RBI গ্ৰেড বি এক্সামটো দিম বুলি ভাবি আছে তেওঁলোকে এই কিতাপখন ল'ব। ইয়াৰ কুৱেশ্যন এনচাৰ্ছখিনি যথেষ্ট এই কিতাপখনলৈ উপকৃত হ'ব। আৰু যিহেতু Phase 1ত অনলাইন এক্সাম হ'ব, অনলাইন এক্সামৰ বাবে আপোনালোকে MCQ এক্সাম দিব লাগিব, প্ৰায় 3000 প্লাছ MCQ ইয়াত দিয়া আছে আৰু গোটেই চিলেবাছ ৱাইজ কাভাৰ কৰিছে। আপোনালোকে যিসকল ষ্টুডেণ্ট RBI দিম বুলি ভাবিছে তেওঁলোকে এই কিতাপখন ল'ব পাৰে। ভিতৰৰ যিখিনি কণ্টেণ্টছ আছে আৰু চিলেবাছ ৱাইজ কুৱেশ্যন এনচাৰ্ছখিনি দিয়া আছে মই আপোনালোকৰ সুবিধাৰ বাবে দেখুৱাই দিছোঁ। এই কিতাপখন দেখুৱালোঁ মই RBI ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ অফিচাৰ্ছ গ্ৰেড বিৰ বাবে Phase 1ৰ গাইডবুকখন। ইয়াৰ পিছত দেখুৱাইছোঁ কাৰেণ্ট এফেয়াৰ্ছখন, হাফ ইয়েৰলি কাৰেণ্ট এফেয়াৰ্ছ ওলাইছে 2023, ইয়াত জানুৱাৰীৰ পৰা জুলাইলৈকে পাব আপোনালোকে, ছমাহৰ কাৰেণ্ট এফেয়াৰ্ছ পাব। এই কাৰেণ্ট এফেয়াৰ্ছখন অকল RBI বুলি কথা নাই, আপোনালোকে যিকোনো এক্সামৰ বাবে এইখন কিতাপ ব্যৱহাৰ কৰিব পাৰে। ইয়াত ধুনীয়াকৈ কাৰেণ্ট এফেয়াৰ্ছখিনি ছমাহৰ দিয়া আছে। কাৰেণ্ট এফেয়াৰ্ছখিনি কি কি দিয়া আছে মই আপোনালোকৰ সুবিধাৰ বাবে অলপ দেখুৱাই দিছোঁ আৰু কেনেকুৱা ধৰণৰ কাৰেণ্ট এফেয়াৰ্ছ আহিব পাৰে গোটেইখিনি বুকৰ অলপমান আভাস আপোনালোকৰ সুবিধাৰ বাবে দেখুৱাই দিছোঁ। আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ লগত আলোচনা কৰিলোঁ RBI ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ অফিচাৰ গ্ৰেড বিৰ Phase 1ৰ বাবে আহিবলগীয়া কিতাপখন।
আৰু যেহেতু পৰীক্ষাটো আহি আছে তাৰ বাবে আপোনালোকে এই গাইডখন লব লগতে কাৰেন্ট এফেয়ার্সখন লব আৰু কেনেকুৱা ধৰণৰ কোৱেশ্চন এনসার্স আছে গোটেইখিনি ভিডিঅটোৰ জৰিয়তে আলোচনা কৰিলোঁ ভিডিঅটো হেকলৈ চোৱাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ পুনৰ এটি নতুন ভিডিঅ পাবৰ বাবে চেনেলটো সাবস্ক্রাইব কৰি লব লগতে ৰাখাটো থকা বেল আইকনটো প্ৰেছ কৰি লব যাতে নতুন নতুন ভিডিঅবোৰৰ নটিফিকেশ্যনবোৰ পাই থাকে ধন্যবাদ